Hello dear viewers. আপুনি ইংৰাজী শিকিবলৈ বিচাৰিছে নেকি? তেনেহলে ইংৰাজী শিক্ষক ডিজিটেল স্কুলত অতি সহজতে অতি কম দিনতে তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅটো আৰম্ভ কৰো। Let's start the video. আৰু যদি আপুনি এইটো চেনেলত নতুন হৈ থাকে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। তেনেহলে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅটো আৰম্ভ কৰো। Let's start the video. Why are you standing here? তুমি ইয়াত কিয় থিয় হৈ আছা? Why are you standing here? তুমি ইয়াত কিয় থিয় হৈ আছা? So what happened? তাতে কি হল? So what happened? তাতে কি হল? Tell me, how can I help you? কোৱা মই তোমাক কেনেকৈ সহায় কৰিব পাৰো? Tell me, how can I help you? কোৱা মই তোমাক কেনেকৈ সহায় কৰিব পাৰো? Either you or he can sit here. আপুনি বা তেওঁ ইয়াত বহিব পাৰে. Either you or he can sit here. আপুনি বা তেওঁ ইয়াত বহিব পাৰে. Either Ram or Ratan will go to the market. Ram বা Ratan বজাৰলৈ যাব. Either Ram or Ratan will go to the market. Either Rohim broken the calf or his brother. Rohim বা তেওঁৰ বাইক কাপটো ভাঙিছে. Both of you can sit here. আপোনালোক দুয়োজনে ইয়াত বহিব পাৰে. Both of you can sit here. Both of you do the work. তোমালোক দুয়োজনে কামটো কৰিব পাৰা. Both of you do the work. তোমালোক দুয়োজনে কামটো কৰিব পাৰা. I had time yesterday. মোৰ যোৱাকালি সময় আছিল. I had time yesterday. মোৰ যোৱাকালি সময় আছিল. I did not have time yesterday. মোৰ যোৱাকালি সময় নাছিল. I did not have time yesterday. মোৰ যোৱাকালি সময় নাছিল. I had nothing before 5 years. 5 বছৰ আগতে মোৰ একো নাছিল. I had nothing before 5 years. 5 বছৰ আগতে মোৰ একো নাছিল. I want to ask you something. মই আপোনাক কিবা সুধিব বিচাৰো. I want to ask you something. মই আপোনাক কিবা সুধিব বিচাৰো. I will tell you later. মই তোমাক পিছত কম. I will tell you later. মই তোমাক পিছত কম. Where did you go? তুমি ক'ত গৈছিলা? Where did you go? তুমি ক'ত গৈছিলা? With whom are you speaking? তুমি কাৰ লগত কথা কৈ আছা? With whom are you speaking? তুমি কাৰ লগত কথা কৈ আছা? Those are my friends. সিহঁত মোৰ বন্ধু. Those are my friends. সিহঁত মোৰ বন্ধু. I will try after some time.
মই কিছু সময় পিছত চেষ্টা কৰিম I will try after some time মই কিছু সময় পিছত চেষ্টা কৰিম I don't know anything about him মই তেওঁৰ সম্পৰ্কে একো নাজানো I don't know anything about him মই তেওঁৰ সম্পৰ্কে একো নাজানো I know everything about you মই তোমাৰ বিষয়ে সকলো জানো I know everything about you মই তোমাৰ বিষয়ে সকলো জানো You will remind me later তুমি মোক পিছত মনত পেলাই দিবা You will remind me later তুমি মোক পিছত মনত পেলাই দিবা Whatever you think তুমি যি ভাবা Whatever you think তুমি যি ভাবা She was 3 years elder to me তাই মোতকৈ 3 বছৰ ডাঙৰ আছিল She was 3 years elder to me I don't want to hurt you মই তোমাক কষ্ট দিব নিবিচাৰো I don't want to hurt you মই তোমাক কষ্ট দিব নিবিচাৰো You can't do anything আপুনি একো কৰিব নোৱাৰে You can't do anything আপুনি একো কৰিব নোৱাৰে How long will it take এইটো কৰাত কিমান সময় লাগিব How long will it take এইটো কৰাত কিমান সময় লাগিব One day everything will be fine এদিন সকলো ঠিক হৈ যাব One day everything will be fine এদিন সকলো ঠিক হৈ যাব When did you see me last time তুমি মোক শেষবাৰ কেতিয়া দেখিছিলা When did you see me last time Where did you live before তুমি আগত ক'ত থাকিছা Where did you live before তুমি আগত ক'ত থাকিছা Where did you work before আপুনি আগতে ক'ত কাম কৰিছে Where did you work before আপুনি আগতে ক'ত কাম কৰিছে Where did you buy it from তুমি এটো ক'ৰ পৰা কিনিছা Where did you buy it from তুমি এটো ক'ৰ পৰা কিনিছা Why are not you answering তুমি কিয় উত্তৰ দিয়া নাই Why are not you answering তুমি কিয় উত্তৰ দিয়া নাই How much is this mobile এই মোবাইলটো কিমান How much is this mobile এই মোবাইলটো কিমান Are you looking for someone আপুনি কাৰোবাক বিচাৰি আছেনে Are you looking for someone আপুনি কাৰোবাক বিচাৰি আছেনে You don't have to do anything তুমি একো কৰিব নালাগে You don't have to do anything তুমি একো কৰিব নালাগে This is your misconception এইটো আপোনাৰ ভুল ধাৰণা This is your misconception এইটো আপোনাৰ ভুল ধাৰণা
I want to go with you. মই তোমাৰ লগত যাব বিচাৰো. I want to go with you. মই তোমাৰ লগত যাব বিচাৰো. The king had two sons. ৰজাৰ দুইজন সন্তান আছিল. The king had two sons. ৰজাৰ দুইজন সন্তান আছিল. He was my childhood friend. তেওঁ মোৰ সৰুকালৰ বন্ধু আছিল. He was my childhood friend. তেওঁ মোৰ সৰুকালৰ বন্ধু আছিল. No one was with me yesterday. যোৱাকালি মোৰ লগত কোনেও নাছিল. No one was with me yesterday. I am very glad to meet you. মই তোমাক লগ পাই বহুত আনন্দিত. I am very glad to meet you. মই তোমাক লগ পাই বহুত আনন্দিত.